নমস্কার বন্ধু বান্ধবী সকল, স্বাগতম জানালো মোর অন্য এটি ভিডিওলৈ। আজির ভিডিওটোত মই আপোনালোকৰ বাবে এজোপা সেউজিয়া শাক লৈ আহিছো। অসমৰ বনাঞ্চলত বিভিন্ন গছ-গছনি পোৱা যায় আৰু তাৰে পৰাই হয়তো বহুত বিলাক শাক উদ্ধাৰ কৰা হৈছে, যিবিলাকে নেকি এতিয়া আমাৰ বাৰীখন শুৱনি কৰি আছে। এনে কিছুমান শাক আছে যিবিলাক কোনোবা এটা ঋতুতহে হয়, আৰু এনে কিছুমান শাক আছে যি হয়তো বাৰীত আপোনাৰ বাৰীত সদায়ে থাকে। আৰু তেনেকৈ এজোপা উদ্ভিদ আজি আপোনালোকৰ বাবে লৈ আহিলোঁ, আৰু সেইজোপাৰ নাম হৈছে চুতীয়া লফা। আৰু এবিধ লফা শাক আছে যিটো লফা শাকৰ খেতি খৰালি বা ঠাণ্ডা দিনত কৰা হয়, আৰু সেই লফা শাকটো গুটিৰ পৰা হয়। আর এতিয়া মই আপোনালোকক সেই লফা শাকটো দেখুৱাব নোৱাৰিলোঁ। সেই লফা শাকটোৰ পাতটো চুতীয়া লফাৰ পাতটোতকৈ ডাঙৰ, আৰু চুতীয়া লফাৰ পাতবিলাক আপোনালোকে স্ক্ৰীণত ধৰিব পাৰিছে অলপ ত্ৰিভুজ আকৃতিৰ। আৰু লফা শাকৰ আঞ্জা এখন খুবেই ভাল লাগে খাবলৈ, যিখন নেকি কাঠআলু, বগৰী, জীয়া মাছৰ সৈতে লফা শাকৰ আঞ্জাখন কৰা হয়। বৰ সোৱাদটো বৰ অপূৰ্ব। আৰু এই চুতীয়া লফাৰ আগবিলাক এনেকৈ ছিঙি থাকিব লাগে, তেতিয়া ই জোপোহা হৈ থাকিব। যদি আপুনি আগবিলাক নিছিঙে, ই বহুত ওখ হৈ যায়। চুতীয়া লফাৰ আগবিলাক ছিঙি নাথাকিলে ই এনেদৰে ওখ হৈ যায়। চাওক, মই এয়া আপোনালোকক স্ক্ৰীণত দেখুৱাই দিছোঁ, ই যথেষ্ট ওখ হৈ গৈছে। আৰু এই আগবিলাক যদি ছিঙি থাকে, তাতে এটাৰ ঠাইত দুটাকৈ আগ ওলাব, আৰু ই বহুত জোপোহা হৈ থাকিব। চুতীয়া লফাবিলাকৰ ফুল ফুলে, এয়া ধৰিব পাৰিছেনে? বগাকৈ সৰু ফুল এপাহ ফুলিছে আৰু একদম মিহি ঠাৰি এডাল ওলাই যায়, আৰু সেই ঠাৰিডালতে এই বগা ফুলপাহ ফুলে। আৰু ইয়াতে যদি গুটি লাগে, মই কিন্তু ধৰিব পৰা নাই, গুটিৰ পৰাও হয়তো হ'ব পাৰে চুতীয়া লফা। মই কিন্তু চুতীয়া লফাজোপা কাটিঙৰ পৰাহে কৰিছিলোঁ। চুতীয়া লফাবিলাক কাটিঙৰ পৰাও হয়। আপুনি যদি এনেদৰে কেইটামান হেলদি আগ কাটি আনিব পাৰে, আৰু আনি যদি এনেকৈ সাৰুৱা মাটিত গুজি থয়, তেতিয়া ইয়াৰ পৰা নতুনকৈ গছ হ'বই। আৰু মাজে সময়ে অলপ পানী ছটিয়াই থাকিব আপুনি। আৰু নতুবা আপুনি যদি শিপাৰে সৈতে এটা অংশও তুলি আনিব পাৰে ক'ৰবাত, যদি আপুনি এই লফাজোপা পায়, আৰু তেনেকৈও আপুনি চুতীয়া লফাজোপা লগাব পাৰিব। আৰু মই ইয়াৰ ডাল পানীটো ডুবাই থৈ চাইছোঁ, তেতিয়াও কিন্তু শিপা ওলায়, আৰু এজোপা হ'ল বুলিলে আপোনাৰ গোটেই বাৰীখনতে ভৰি যাব। চুতীয়া লফাজোপা এনেকুৱা এজোপা উদ্ভিদ, এজোপা লগাই থৈ যদি আপুনি পাহৰিও যায়, ই নিজে নিজে বাঢ়ি গৈ থাকিব। আৰু এই চুতীয়া লফাজোপা মোৰ এনেকুৱা ঠাইত আছে য'ত বেছি ৰ'দ নপৰে আৰু মাটিখিনি সেমেকা হৈ থাকে, গতিকে সেমেকা মাটিটো ই হয়তো ভাল পায়। আপোনাৰ যদি বাৰীখন ৰ'দ ঘাই হয়, খুব যদি শুকাই থাকে, তেতিয়া আপুনি ইয়াত পানী ছটিয়াই দিব পাৰে। আৰু মাটিৰ যিহেতু নিজস্ব উৰ্বৰা শক্তি আছে, সেইখিনি ইয়াৰ বাবে যথেষ্ট। তথাপিও ইচ্ছা কৰিলে আপুনি বছৰেকত দুবাৰ ইয়াত সাৰ প্ৰয়োগ কৰিব পাৰে, তেতিয়া ই আৰু ভাল হৈ থাকিব। আজিৰ ভিডিঅ'টো যদি ভাল লাগে, নিশ্চয় লাইক কৰি যাব। আৰু আপুনি যদি মোৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে, তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিলোঁ। আৰু এই চুতীয়া লফাবিলাক ৰিচ ইন কেলছিয়াম, ইয়াত যথেষ্ট কেলছিয়াম পাব আপুনি, মিনাৰেলছ আছে, প্ৰটিনছ, ভিটামিনছ আৰু অন্যান্য এছেঞ্চিয়েল বহুত বস্তুৱেই আপুনি এই চুতীয়া লফাজোপাৰ পৰা লাভ কৰিব। আৰু বাগিচা এখন কৰিলে বা আপুনি শাক পাচলিয়ে কৰক, ফুলনিয়ে কৰক, এইবিলাকৰ পৰা যিটো শান্তি, তৃপ্তি আৰু আনন্দ পোৱা যায়, কোনো সামাজিক বা যান্ত্ৰিক মাধ্যমৰ জৰিয়তে সেই আনন্দটো কেতিয়াও পোৱা নাযায় বুলি মই ভাবোঁ, মোৰ ধাৰণা। মই কাৰণ গছ বনৰ লগত লাগি থাকিয়ে খুব ভাল পাওঁ। এজোপা প্লাণ্টছৰ পৰা যেতিয়া বহুকেইটা পুলি কৰোঁ, তাৰে কেইটামান মই মোৰ বন্ধু বান্ধৱীবিলাকৰ মাজত বিলাই দি মই ভাল পাওঁ, যাতে তেওঁলোকৰো চৌপাশটো সেউজীয়া হৈ থাকে। আমি সকলোৱে হয়তো বহুত ডাঙৰ কাম কৰিব নোৱাৰিব পাৰোঁ, কিন্তু এনে কিছুমান কাম আমি কৰি যাব পাৰোঁ যাৰ দ্বাৰা পৃথিৱীখন সেউজীয়া হৈ থাকিব, আকাশখন নীলা হৈ থাকিব আৰু আমাৰ মনবোৰ আনন্দেৰে ভৰি থাকিব। আজিৰ ভিডিঅ'টো ইমানেই। বাই বাই।